দুটো সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি তিনিচুকীয়াৰ পানী তোলা আৰক্ষী চকী দুটপ্ত পৰিস্থিতি প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়া বুলি আৰক্ষীৰ শূন্যলৈ গুলী চালনা আৰু লাঠি চালনা পানী তোলা চাহ বাগিচাৰ সহ পৰিচালকৰ বাসগৃহত হৈছে চুৰিকাণ্ড আৰক্ষী চকীত গোচৰৰ পিছতে আৰক্ষী আটক কৰিছিল এগৰাকী মহিলাসহ পাঁচজনক ঘটনাৰ পিছতে থানাৰ সন্মুখত প্ৰতিবাদ কৰিছিল সহশ্ৰমিকে গুৱাহাটী ৰাজপথত উৎকোচ লৈ গ্ৰেপ্তাৰ কাৰ্যবাহী অভিযন্তা বিল আদায়ৰ নামত বিশ হাজাৰ টকা লওঁতে দুৰ্নীতি নিবাৰক শাখাই হাতে লোটে গ্ৰেপ্তাৰ কৰে জয়ন্ত গোস্বামী লখিমপুৰৰ ঘিলামৰাৰ পি এইচ ইউৰ কৰ্মৰত কাৰ্যবাহী অভিযন্তা জয়ন্ত গোস্বামী ঘিলামৰাৰ পি এইচ ইউ কাৰ্যালয় চিল কৰিলে জিলা প্ৰশাসনে অভিযন্তা জয়ন্ত গোস্বামী গ্ৰেপ্তাৰৰ পিছতে গুৱাহাটী হেঙেৰাবাৰীৰ বাসগৃহত দুৰ্নীতি নিবাৰকৰ অভিযান ঘোষপুৰ অভিযন্তাজনৰ বাসগৃহৰ পৰা তদন্তকাৰী দলটোৱে জব্দ কৰে আশী লক্ষাধিক টকা এতিয়াও দুৰ্নীতি নিবাৰক শাখাৰ অভিযান অব্যাহত গুৱাহাটী পল্টন বজাৰ ষ্টেচনত গ্ৰেপ্তাৰ আনচাৰুল্লাহ বাংলা টীমৰ দুই সদস্য দ্বাৰকা এক্সপ্ৰেছেৰে গুৱাহাটীলৈ আহিছিল দুই উগ্ৰপন্থী বাহাৰ মিয়া আৰু ৰসুল হক অসম আৰক্ষীৰ বিশেষ শাখাত মাৰাথন জেৰা অব্যাহত দুয়োকে এ কিউ আই এছৰ নেতাক আধাৰ কাৰ্ডকে ধৰি বিভিন্ন নথি পত্ৰ প্ৰস্তুত কৰিছিল সহায় গুৱাহাটী আগৰতলা হৈ বাংলাদেশলৈ যোৱাৰ পৰিকল্পনা কৰিছিল দুই দুৰ্ধৰ্ষ উগ্ৰপন্থীয়ে মহানগৰীত ভূমি বিবাদক লৈ উত্তেজনা শ্ৰীমন্তপুৰ হৰ্চ ৰেচ পথত দুয়োপক্ষৰ মাজত উত্তপ্ত পৰিস্থিতি দুয়োপক্ষৰ হতাহতিৰ উন্নয়ন কমিটিৰ বিষয়াৰ লগতে দুজন স্থানীয় লোক আহত হয় এটা পথ নিৰ্মাণক লৈ দুয়োপক্ষৰ মাজত হতাহতিৰ সৃষ্টি হৈছে হৰ্চ ৰেচ পথ নিৰ্মাণৰ বাবে আবেদন কৰিছিল স্থানীয় ৰাইজে পথৰ মাপ ল'বলৈ আহিছিল মণ্ডল লাটমণ্ডল আৰু চৰকাৰী বিষয়া তেনে সময়তে হায়দৰাবাদৰ নাইফ আলী ওৰফে মুস্তাফা আলী নামৰ এজন লোকে নিৰ্মাণ হ'বলগীয়া পথৰ ভূমি নিজৰ বুলি দাবী কৰে নাইফ আলীৰ দাবী মানি ল'ব বিচৰা নাছিল স্থানীয় লোকে নাইফৰ শহুৰেক হায়দৰ আলী বৃহৎ এলেকাৰ ভূমিৰ গৰাকী নাইফ আলীৰ দেহৰক্ষীয়ে পিষ্টল দেখুৱাই ভাবুকি দিয়াৰ অভিযোগ ৰাইজৰ নাইফ আলীয়ে ৱাকফৰ ভূমিও নিজৰ বুলি দীৰ্ঘদিনে দাবী কৰি অহাৰ অভিযোগ গুৱাহাটীৰ আই পি এল টীম ৰাজস্থান ৰয়েলছ সোণাপুৰৰ মে ফেয়াৰ হোটেলত বাহৰ পাতিছে টীম ৰাজস্থান ৰয়েলছে 15 মে'ত বৰ্ষাপাৰাত ৰাজস্থান ৰয়েলছ আৰু পঞ্জাৱ কিংছৰ খেল 19 মে'ত অসমুখ সমৰত নামিব ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছ ডিব্ৰুগড় আমোলাপতিত জলবোমা বিস্ফোৰণ অমৃত আঁচনিৰ বৃহৎ টেংকি ফাটি 50 মিটাৰ ওপৰলৈ উঠিল পানীৰ ফোৱাৰা ফলত হাহাকাৰ অৱস্থাৰ সৃষ্টি হোৱা অঞ্চলটোত 16,50,000 লিটাৰ বহনক্ষম বৃহৎ টেংকিৰ পৰা পানী ওলাই জলমগ্ন হৈ পৰিল সমগ্ৰ অঞ্চল গুৱাহাটী পৌৰ নিগমৰ অৱহেলাৰ বাবে যমৰ যন্ত্ৰণা ভোগ কৰিবলগীয়া হৈছে গুৱাহাটী মহানগৰৰ লাচিত নগৰবাসী এটা বছৰ সম্পূৰ্ণ কৰিব নোৱাৰিলে 1 কিলোমিটাৰ পথত নলা নিৰ্মাণৰ কাম যাৰ পৰিণতিত পথছোৱা বিধ্বস্ত হোৱাৰ লগতে যাতায়াতৰ যন্ত্ৰণা ভুগিছে অঞ্চলবাসীয়ে মুম্বাইৰ ঘাটকোপাৰ অঞ্চলত প্ৰচণ্ড ধুমুহাৰ বিশাল হৰ্ডিং ভাঙি 8 জনকৈ লোকৰ মৃত্যু হৈছে এতিয়া ধ্বংসস্তূপত মাজত আবদ্ধ হৈ আছে কেইবাজনো লোক কেইবাখনো বাহনৰ ক্ষতি সাধন হোৱাৰ লগতে আহত হৈছে 59 জন লোক আহতসকলৰ সমীপৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে গোৱালপাৰাত পঞ্চমুতত বিলীন হ'ল বীৰুবালা ৰাভাৰ নশ্বৰ দেহ সোমবাৰে ৰাজ্যিক মৰ্যাদাৰে পদ্মশ্ৰী বীৰুবালা ৰাভাই অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰে বিগত 2টা দশক ধৰি অন্ধবিশ্বাসৰ বিৰুদ্ধে যুঁজি আহিছিল পদ্মশ্ৰী বীৰুবালা ৰাভাই পদ্মশ্ৰী বীৰুবালা ৰাভাৰ বিয়োগ সোমবাৰে পুৱা 9:23 শেষ নিশ্বাস ত্যাগ কৰে পদ্মশ্ৰী বীৰুবালা ৰাভাই ৰাজ্যিক কৰ্কট প্ৰতিষ্ঠানত শেষ নিশ্বাস ত্যাগ ডাইনী অন্ধবিশ্বাসৰ বিৰুদ্ধে যুঁজিছিল ৰাভাই 2021 চনত বীৰুবালা ৰাভাই লাভ কৰিছিল পদ্মশ্ৰী সন্মান সমাজ সংস্কাৰক বীৰুবালা ৰাভাৰ মৃত্যুত শোক প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মহান সমাজ সংস্কাৰকগৰাকীৰ মৃত্যু ৰাজ্যখনৰ বাবে অপূৰণীয় ক্ষতি বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে পদ্মশ্ৰী ডঃ বীৰুবালা ৰাভাৰ মৃত্যুত গোৱালপাৰা জিলাৰ ৰাভা জনজাতি গাঁও বদামাল গাঁৱত শোকৰ বন্যা বীৰুবালা ৰাভাৰ আত্মাৰ চিৰশান্তিৰ বাবে 1 মিনিট সময় মৌন প্ৰাৰ্থনা জনালে গাঁওবাসীয়ে সোমবাৰে জি এম চি এইচৰ পৰা অসম মেঘালয় সীমান্তৰ ঠাকুৰভিলা গাঁৱৰ ঘৰলৈ অনা হয় পদ্মশ্ৰী ডঃ বীৰুবালা ৰাভাৰ নশ্বৰ দেহ গোৱালপাৰা ঠায়ে ঠায়ে বীৰুবালা ৰাভাৰ নশ্বৰ দেহত ৰাইজে জনালে শ্ৰদ্ধাঞ্জলি ভাৰত আৰু ইৰাণৰ দ্বিপাক্ষিক সম্পৰ্কত নতুন দিগন্তৰ সূচনা ভাৰতে 10 বছৰৰ বাবে লীজত ল'লে ইৰাণৰ চাবহাৰ বন্দৰ কেন্দ্ৰীয় জাহাজ মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত চুক্তি স্বাক্ষৰ তেহৰাণত সোমবাৰে ইৰাণৰ সৈতে স্বাক্ষৰিত হয় বহু প্ৰতীক্ষিত তথা আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত অতি গুৰুত্বপূৰ্ণ চুক্তিখন পাৰস্পৰিক সহযোগিতাৰ লক্ষ্য হৈছে আঞ্চলিক সংযোগ বৃদ্ধি কৰা ভাৰত ইৰাণ আৰু আফগানিস্তানৰ মাজত বাণিজ্য সুবিধা বৃদ্ধি কৰাৰ লগতে মধ্য এছিয়াৰ দেশসমূহৰ সৈতে বাণিজ্য ত্বৰান্বিত কৰা পাৰস্পৰিক অৰ্থনৈতিক বিকাশ আৰু সহযোগিতা বৃদ্ধি কৰাত এই চুক্তিৰ ভূমিকা হ'ব অপৰিসীম বহিৰাজ্যত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচাৰ অভিযান অব্যাহত আছে দেওবাৰে অৰবিন্দ কেজৰিৱালৰ দুৰ্গত দিল্লীত অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰত ভাগ লোৱাৰ পাছত সোমবাৰে পঞ্জাৱত নিৰ্বাচনী প্ৰচাৰত ভাগ লয় ডঃ শৰ্মাই পঞ্জাৱৰ পাটিয়ালাত সোমবাৰে ডঃ শৰ্মাই বিজেপি প্ৰাৰ্থীগৰাকীৰ মনোনয়ন দাখিল পৰ্বত উপস্থিত হৈ ভাগ লোৱাৰ লগতে পাটিয়ালাতে এটা দীঘলীয়া ৰোড শ্ব'তো অংশগ্ৰহণ কৰে ৰাষ্ট্ৰ পৰ্যায়ৰ এগৰাকী নেতা হিচাপে ক্ৰমে অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ গুৰুত্ব বৃদ্ধি পাইছে শীঘ্ৰে সলনি হ'ব পাৰে ৰাজ্যিক বিজেপিৰ সভাপতি মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ মাজতে নতুন ৰাজ্যিক বিজেপিৰ সভাপতিক লৈ আৰম্ভ হৈছে চৰ্চা চলিত বৰ্ষতে সামৰণি পৰিব ভৱেশ কলিতাৰ কাৰ্যকাল ৰাজ্যিক বিজেপিৰ সভাপতি হিচাপে চৰ্চাত আছে মন্ত্ৰী যোগেন মোহনৰ নাম
সোমবাৰে দেশৰ 94টা সমষ্টিত অনুষ্ঠিত হয় চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন দেশৰ 10খন ৰাজ্যৰ 94টা সমষ্টিত হয় ভোটগ্ৰহণ অন্ধ্ৰপ্ৰদেশৰ আটাইকেইটা সমষ্টি তথা 25খন আসনৰ বাবে অনুষ্ঠিত হয় ভোটগ্ৰহণ অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী ৱাই এছ জগনমোহন ৰেড্ডীয়ে পুৱাই সাব্যস্ত কৰিলে ভোটদান অন্ধ্ৰপ্ৰদেশৰ লোকসভাৰ লগতে একেলগে অনুষ্ঠিত হৈছে বিধানসভা নিৰ্বাচন অন্ধ্ৰপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমানৰ বিধানসভাৰ বিৰোধী দলৰ নেতা তেলেগু দেশম পাৰ্টিৰ মুৰব্বী চন্দ্ৰবাবু নাইডুৱে পুৱাই সাব্যস্ত কৰিলে ভোটদান অন্ধ্ৰপ্ৰদেশৰ লোকসভাৰ লগতে একেলগে অনুষ্ঠিত হৈছে বিধানসভা নিৰ্বাচন তেলেংগানাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বি আৰ এছৰ মুৰব্বী কে চন্দ্ৰশেখৰ ৰাৱে সাব্যস্ত কৰিলে ভোটাধিকাৰ তেলেংগানাৰ চিদ্দিপেটৰ চিন্তাম ডাকাৰ ভোটগ্ৰহণ কেন্দ্ৰত ভোটদান কৰে বি আৰ এছৰ মুৰব্বীগৰাকীয়ে তেলেংগানাৰ হায়দৰাবাদ সমষ্টিৰ চাৰিবাৰৰ সাংসদ আছাউদ্দিন ৱেইছী সোমবাৰে পুৱাই সাব্যস্ত কৰিলে ভোটাধিকাৰ এ আই এম আই এমৰ মুৰব্বীগৰাকীৰ বিৰুদ্ধে বিজেপিৰ প্ৰাৰ্থী দলে প্ৰতিদ্বন্দ্বিতা কৰিছে অভিনেত্ৰী মাধৱী লতাই দক্ষিণ ভাৰতৰ ছবি জগতৰ জনপ্ৰিয় অভিনেত্ৰী মাধৱী লতাই পুৱাই সাব্যস্ত কৰিলে ভোটাধিকাৰ তেলেংগানাৰ হায়দৰাবাদ সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থী দলে প্ৰতিদ্বন্দ্বিতা কৰিছে অভিনেত্ৰীগৰাকীয়ে হায়দৰাবাদ সমষ্টিৰ চাৰিবাৰৰ সাংসদ আছাউদ্দিন ৱেইছীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে মাধৱী লতাই কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙে পুৱাই সাব্যস্ত কৰিলে ভোটাধিকাৰ গিৰিৰাজ সিং বিহাৰৰ বেগুচৰাই সমষ্টিৰ বিজেপি প্ৰাৰ্থী 4 জুনত ভাগ্য নিৰ্ণয় হ'ব বিজেপি প্ৰাৰ্থীগৰাকীয়ে টলিউডৰ জনপ্ৰিয় অভিনেতা আলু অৰ্জুনে পুৱাই সাব্যস্ত কৰিলে ভোটাধিকাৰ হায়দৰাবাদৰ জুবলি হিলছৰ এটা ভোটকেন্দ্ৰত নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰে টলিউডৰ জনপ্ৰিয় অভিনেতাগৰাকীয়ে চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ সমান্তৰালকৈ অন্ধ্ৰপ্ৰদেশ আৰু উৰিষ্যাত অনুষ্ঠিত হয় বিধানসভা নিৰ্বাচন সোমবাৰে অন্ধ্ৰপ্ৰদেশৰ 175টা বিধানসভা সমষ্টিত এটা পৰ্যায়ত অনুষ্ঠিত হয় ভোটদান উৰিষ্যাত 20 মে দ্বিতীয় পৰ্যায় 25 মে তৃতীয় পৰ্যায় আৰু 1 জুনত অনুষ্ঠিত হ'ব চতুৰ্থ পৰ্যায়ৰ বিধানসভা নিৰ্বাচন 4 জুনত লোকসভা নিৰ্বাচনৰ লগতে ঘোষণা কৰা হ'ব উৰিষ্যা আৰু অন্ধ্ৰপ্ৰদেশ বিধানসভা নিৰ্বাচনৰ ফলাফল 370 অনুচ্ছেদ বাতিল হোৱাৰ পাছত জম্মু কাশ্মীৰত নিৰ্বাচন শ্ৰীনগৰ লোকসভা আসনৰ বাবে সোমবাৰে অনুষ্ঠিত হয় প্ৰথমটো নিৰ্বাচন শিয়া নেতা আগা ছৈয়দ ৰুহুল্লা মেহেদীৰ বিৰুদ্ধে অৱতীৰ্ণ পিডিপি দলৰ আশ্ৰাফ মেহ অন্ধ্ৰপ্ৰদেশৰ গুণ্টুৰত এটা ভোটগ্ৰহণ কেন্দ্ৰত ভোটদানৰ মাজতে সৃষ্টি হয় অপ্ৰীতিকৰ পৰিস্থিতি ৱাই এছ আৰ চি পিৰ বিধায়ক এ শিৱ কুমাৰে আক্ৰমণ কৰে শাৰী পাতি থকা ভোটাৰক অন্ধ্ৰপ্ৰদেশত ভোটাৰক আক্ৰমণ বিধানসভা প্ৰাৰ্থীৰ ভোটকেন্দ্ৰত নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ শাৰী পাতি থকা এজন ভোটাৰক প্ৰচণ্ড চৰ সোধালে তেনালী ৱাই এছ আৰ চি পিৰ বিধায়ক শিৱ কুমাৰে গুণ্টুৰ জিলাৰ এটা ভোটকেন্দ্ৰত সংঘটিত হৈছে এই মাৰপিটৰ ঘটনা ঘটনাস্থলীত আৰক্ষী দল উপস্থিত হৈ উদ্ধাৰ কৰে ভুক্তভোগী ভোটাৰগৰাকীক পশ্চিমবংগৰ বিভিন্ন প্ৰান্তত নিৰ্বাচন কেন্দ্ৰিক হিংসা ভোটগ্ৰহণৰ মাজতে বৰ্তমান জিলাত নিৰ্বাচনী হিংসা দুৰ্গাপুৰ বেহৰামপুৰত বিজেপি আৰু টি এম চিৰ কৰ্মীৰ মাজত প্ৰচণ্ড সংঘৰ্ষ বৰ্তমান জিলাৰ মণ্টেশ্বৰত বিজেপি পাৰ্টীৰ দিলীপ ঘোষৰ বিৰুদ্ধে প্ৰতিবাদ দিলীপ ঘোষৰ বাহনত আক্ৰমণ তৃণমূল কৰ্মীৰ পুনৰ বিতৰ্কত দিল্লীৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয় সাংসদ স্বাতি মালিয়ালক মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত প্ৰহাৰ কৰাৰ অভিযোগ দিল্লী আৰক্ষীৰ টেলিফোনযোগে সাংসদগৰাকীয়ে জনোৱাৰ পিছতে চাঞ্চল্যৰ সৃষ্টি হৈছে ৰাজধানী চহৰখনত ভোটগ্ৰহণৰ দিনা এক ভাইৰেল ভিডিঅ'ই হায়দৰাবাদ সমষ্টিৰ বিজেপি পাৰ্টীৰ মাধৱী লতা সোমাই পৰিছে এক অনাহূত বিতৰ্কত ভোট দিবলৈ যোৱা বোৰ্খা পৰিহিত মুছলমান মহিলাৰ হিজাব দাঙি মাধৱী লতাই পৰিচয় বিচৰাৰ এক ভিডিঅ' ভাইৰেল হৈ পৰিছে তাকে লৈ বিতৰ্কত সোমাই পৰিছে পাৰ্টীগৰাকী মঙলবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দাখিল কৰিব মনোনয়ন পত্ৰ 18 সংখ্যক লোকসভাত প্ৰতিনিধিত্ব কৰাৰ বাবে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে পুনৰবাৰ বাৰাণসী সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এইবাৰ তৃতীয়বাৰৰ বাবে উত্তৰ প্ৰদেশৰ বাৰাণসী সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব বাৰাণসীত মনোনয়ন দাখিল কৰাৰ পূৰ্বে সোমবাৰে মন্দিৰ নগৰীখনত এক বিশাল ৰোড শ্বত অংশগ্ৰহণ কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মনোনয়ন দাখিল পৰ্ব তথা ৰোড শ্বৰ বাবে সমগ্ৰ বাৰাণসীত একটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে বাৰাণসী হিন্দু বিশ্ববিদ্যালয় গেটৰ পৰা কাশী বিশ্বনাথ ধামৰ চতুৰ্থ গেটলৈ প্ৰধানমন্ত্ৰী মোদীৰ ৰোড শ্বয়ে সাঙুৰি লয় বৃহত্তৰ বটদ্ৰৱাৰ পাৰ্শ্বৱৰ্তী দগাঁৱত বাণিজ্য মেলাৰ নামত চলিল অশ্লীল নৃত্য শ্ৰী শ্ৰী পালিভয় বৰেলেঙি সত্ৰ ভূমিত এই অশ্লীল কাৰ্য তীব্ৰ গৰিহণা সচেতন মহলত সত্ৰ পৰিচালনা সমিতিৰ অজ্ঞাতে বাণিজ্য মেলা অনুষ্ঠিত কৰাৰ অভিযোগ আৰু এই সন্দৰ্ভত নগাঁও জিলা আয়ুক্তক অভিযোগ দাখিল কৰা হৈছে বিহু নৃত্যৰ নামত গোলাঘাটত চলিল বিকৃত নৃত্য মৰঙি মৌজাৰ এখন বিহু মঞ্চত বিহু অনুষ্ঠানৰ নামত বিকৃত নৃত্য প্ৰদৰ্শন কৰাক লৈ ব্যাপক বিতৰ্কৰ সৃষ্টি হৈছে অপসংস্কৃতি পোহাৰ মেলিলে বিহুৰ অনুষ্ঠানৰ নামত ছচিয়েল মিডিয়াত ভাইৰেল হোৱা দুটা ভিডিঅ'ই ব্যাপক বিতৰ্কৰ সৃষ্টি কৰিছে সৰ্বত্ৰে অশ্লীল ভিডিঅ' ভাইৰেল কৰি ৰঙা ঘৰৰ আলহী হ'ল এজন যুৱক আৰক্ষীৰ জালত মৰিয়াবাৰী আৰক্ষী থানাৰ অন্তৰ্গত গৰিয়াবাৰী গাঁৱৰ মুকছিদুল ইছলাম এগৰাকী কিশোৰীৰ ভিডিঅ' অশ্লীল কৰাৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যুৱকজনক কামপুৰত এজন গাঞ্জা সৰবৰাহকাৰী পৰি আৰক্ষীৰ জালত ধৃত গাঞ্জা সৰবৰাহকাৰীটো ঢিং থানাৰ অন্তৰ্গত চুতাৰ গাঁৱৰ ইদ্ৰিছ চালে ধৃত সৰবৰাহকাৰীটো প্ৰায় 1 কেজি 680 গ্ৰাম গাঞ্জা জব্দ হৈছে গৌৰীপুৰৰ ফলিমাৰীত এজন ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰা হৈছে 6 নং বীৰ সিংছৰ নস্কৰ আলী নামৰ যুৱকজনৰ পৰা আৰক্ষীয়ে 4টা ড্ৰাগছ বডি কণ্টেইনাৰসহ 3টা মোবাইল ফোন জব্দ কৰিছে দীৰ্ঘদিনৰ পৰা নিচাজাতীয় দ্ৰব্য ঘৰৰ পৰা বিক্ৰী কৰি আহিছিল নস্কৰ আলীয়ে কাজিৰঙাত গ্ৰাহকৰ ওপৰত অহা প্ৰবঞ্চকে ব্যক্তিগত পৰ্যটক নিবাসৰ গৰাকীৰ পৰা লুটি নিলে সোণৰ আ অলংকাৰ চল চাটুৰিৰে পৰিষ্কাৰ কৰোঁ বুলি সোণৰ চেইন আৰু আঙুঠি লৈ উঠা হ'ল বাইকত অহা দুই প্ৰবঞ্চক ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত
ছয়গাঁৱৰ টকৰাদিয়াত হত্যাকাণ্ডৰ ঘটনা টকৰাদিয়া গাঁৱৰ হেমন্ত কলিতা নামৰ যুৱকজনৰ নিখংকভাৱে হত্যা পৰকীয়া প্ৰেমৰ বাবে সৈলেন দাস আৰু প্ৰণীতা দাস নামৰ দুই স্বামী স্ত্ৰীয়ে হত্যা কৰাৰ কথা স্বীকাৰ আৰু হত্যাকাণ্ডত জড়িত সন্দেহত পাঁচজনক আটক কৰা হৈছে নমেৰ পৰা নিৰুদ্দেশ হৈ আছিল যুৱকজন বহিৰাজ্যত ৰেলত অসমৰ যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছে মৃত যুৱকজনৰ নাম হৈছে জিতেন হাজৰিকা কলিয়াবৰ পুথৰীত ঘৰ যুৱকজনৰ ৰেলৰ জেনেৰেল ডবাত যাত্ৰীৰ ভিৰৰ বাবে যুৱকজনৰ মৃত্যু হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে শুকুৰবাৰে যুৱকজনে ৰেলেৰে কেৰালালৈ যাত্ৰা কৰিছিল নগাঁও চহৰৰ হৈবৰগাঁৱৰ পাঁচ নং ৱাৰ্ডত নিৰ্বাচনৰ সময়ত তিনিটা সন্দেহযুক্ত নাগৰিকৰ পৰিয়ালে লৈছে আশ্ৰয় ইছাহক গালি নামৰ এজন লোকৰ পৃষ্ঠপোষকতাত ঢিং মৈৰাবাৰী চৰাঞ্চলৰ পৰা নগাঁৱলৈ অহা পৰিয়ালকেইটাৰ সাম্প্ৰদায়িক উন্মাদনা সৃষ্টি কৰাৰো অভিযোগ তেজপুৰত বিহু অনুষ্ঠান চাবলৈ গৈ সন্ধানহীন এজন লোক নিৰ্দিষ্ট লোকজন হৈছে ননীন্দ্ৰ শৰ্মা তেজপুৰস্থিত এল জি বি আই এম এইচ মানসিক স্বাস্থ্য প্ৰতিষ্ঠানত কৰ্মৰত লোকজন শনিবাৰে নিশাৰ পৰা তেওঁ সন্ধানহীন হৈ আছে সমষ্টিৰ পৰা এজন এজন সাংসদ জয়ী হ'ব যিজন সাংসদে সৰ্বাধিক ভোট পাব তেওঁ জয়ী হ'ব তেওঁ প্ৰতিনিধিত্ব কৰিব তেওঁৰ সমষ্টিটো One seat, one candidate. One seat, one MP. সেয়ে হৈছে নিয়ম আৰু যিটো দলৰ সৰ্বাধিক সাংসদ হ'ব বা যিটো দলৰ সাংসদৰ সংখ্যা 272ৰ অধিক হ'ব সেই দলটোৱে নিজাববীয়াকৈ চৰকাৰ গঠন কৰিব যদিহে সৰ্বাধিক সাংসদ থকা দলটোৰ সাংসদৰ সংখ্যা 272তকৈ কম হয় আন আন দলৰ সাংসদক লৈও তেওঁলোকে মিলিজুলি চৰকাৰ গঠন কৰাৰ অৱকাশ আছে কলিশ্যন গভৰ্ণমেণ্ট গঠন কৰাৰ অৱকাশ আছে কিন্তু যদি মই কওঁ এটা সমষ্টিৰ পৰা দুজন সাংসদ জয়ী হৈছিলে বা এটা সমষ্টিৰ পৰা দুজনতকৈ অধিক তিনিজন সাংসদ জয়ী হৈছিলে কিন্তু কেনেকৈ হয় তেনেধৰণৰ এক ব্যৱস্থা আছিলে এটা সমষ্টিৰ পৰা দুজনকৈ সাংসদ পশ্চিমবংগত এনে এটা সমষ্টি আছিলে যিটো সমষ্টিৰ পৰা তিনিজন সাংসদ জয়ী হৈ গৈছিলে এটা সমষ্টিৰ পৰা তিনিজন সাংসদে সেই সমষ্টিবাসীক প্ৰতিনিধিত্ব কৰিছিলে হয় তেনে এক ব্যৱস্থা আছিলে 1951-52 চনত যি নিৰ্বাচন হৈছিল সেই নিৰ্বাচনত তেনে ব্যৱস্থা আছিল 1957 চনতো তেনে ব্যৱস্থা আছিল 1951-52 চনৰ প্ৰথমটো সাধাৰণ নিৰ্বাচন ভাৰতবৰ্ষৰ ইতিহাসত সবাতোকৈ দীঘলীয়া সাধাৰণ নিৰ্বাচন আছিলে 1951 চনৰ অক্টোবৰ মাহৰ পৰা সেই নিৰ্বাচন আৰম্ভ হৈছিলে প্ৰক্ৰিয়া আৰম্ভ হৈছিলে আৰু 1952 চনৰ ফেব্ৰুৱাৰীত সেই প্ৰক্ৰিয়া অন্ত পৰিছিল কংগ্ৰেছ দলে চৰকাৰ গঠন কৰিছিল পণ্ডিত জৱাহৰলাল নেহৰু ভাৰতৰ প্ৰধানমন্ত্ৰী হৈছিল প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী সেই নিৰ্বাচনটোত 26খন ৰাজ্যত 400টা সমষ্টি আছিলে 26খন ৰাজ্যত 400টা সমষ্টি জয়ী হৈ গৈছিল সাংসদ কিন্তু 499জন সমষ্টি যিমান আছিল তাতোকৈ অতিৰিক্তভাৱে 89জন সাংসদ জয়ী হৈ গৈছিল এতিয়া প্ৰশ্নটো কেনেকৈ উত্তৰটো হৈছে 86টা এনে সমষ্টি আছিল যিকেইটা সমষ্টিৰ পৰা দুজনকৈ সাংসদ জয়ী হৈ গৈছিল অৰ্থাৎ 86টা সমষ্টিৰ পৰা 172গৰাকী সাংসদ জয়ী হৈ গৈছিল আৰু পশ্চিমবংগত এটা সমষ্টি আছিল যিটো সমষ্টিৰ পৰা 3জন সাংসদ জয়ী হৈ গৈছিল আৰু 314টা এনে সমষ্টি আছিল যিকেইটা সমষ্টিৰ পৰা এজনকৈ সাংসদ জয়ী হৈ গৈছিল অৰ্থাৎ 314+86+86+3 আৰু এইকেইটা পৰিসংখ্যা যোগ কৰিলে হয়কৈ 489 অৰ্থাৎ 400টা সমষ্টি আছিলে যদিও 489জন সাংসদ আছিলে এই ব্যৱস্থা আছিলে 1951-52 চনৰ নিৰ্বাচনত এই ব্যৱস্থা পুনৰ প্ৰৱৰ্তন হৈছিলে 57 চনৰ নিৰ্বাচনত এটা সমষ্টিৰ পৰা দুজন সাংসদ জয়ী কৰাৰ এই প্ৰথাৰ উদ্দেশ্য কি আছিল এই নিয়মৰ উদ্দেশ্য কি আছিলে উদ্দেশ্য আছিলে যাতে দলিত SC ST বা অন্যান্য পিছপৰা শ্ৰেণীসকলৰ লোকো সাংসদ হ'ব পাৰে বা তেওঁলোকেও প্ৰতিনিধিত্ব কৰাৰ সুযোগ পায় এই উদ্দেশ্য আগত ৰাখি এটা সমষ্টিৰ পৰা দুজনকৈ সাংসদ জয়ী কৰাৰ প্ৰথা এটা আছিলে নিয়ম এটা আছিল উদাহৰণস্বৰূপে এজন সাংসদ যদি সমাজৰ আগবঢ়া শ্ৰেণীৰ আনজন সাংসদ সমাজৰ পিছপৰা শ্ৰেণীৰ মই যদি অসমৰ উদাহৰণ দিওঁ অসমৰ বেলিকাত দুটা সমষ্টি আছিল দুটা সমষ্টিত দুজনকৈ সাংসদ জয়ী হৈ গৈছিল তেতিয়া অসমত সমষ্টিৰ সংখ্যা কম আছিলে 10টা সমষ্টি আছিলে কিন্তু সাংসদৰ সংখ্যা 12জন আছিলে কাৰণ দুটা সমষ্টিত দুজনকৈ জয়ী হৈ গৈছিলে তেতিয়া 1951-52 চনত নগা পাহাৰ লুচাই পাহাৰ অৰ্থাৎ বৰ্তমানৰ মিজোৰাম খাচী জয়ন্তী আৰু গাৰো পাহাৰ অসমৰে অংশ আছিলে গোৱালপাৰা গাৰো হিলছ যিটো সমষ্টি সেই সমষ্টিটো বৰ ডাঙৰ সমষ্টি আছিলে সেই সমষ্টিটোৱে সাঙুৰি লৈছিলে বৰ্তমানৰ গোৱালপাৰা বৰ্তমানৰ কোকৰাঝাৰ বৰ্তমানৰ ধুবুৰী বৰ্তমানৰ বঙাইগাঁও তথা গাৰো পাহাৰ এই সমষ্টিটোৰ পৰা দুজন সাংসদ জয়ী হৈ গৈছিলে তাৰে এজন হৈছে মহম্মদ আমজাদ আলী উচ্চতম ন্যায়ালয়ৰ তেওঁ অধিবক্তা আছিলে বৰ্তমানৰ কটন বিশ্ববিদ্যালয় তেতিয়াৰ কটন কলেজত তেওঁ উচ্চ শিক্ষা গ্ৰহণ কৰিছিল আৰু আনজন আছিল আমাৰ সকলোৰে পৰিচিত চিত্তানাথ ব্ৰহ্মচৌধুৰী চিত্তানাথ ব্ৰহ্মচৌধুৰীয়ে বড়ো সম্প্ৰদায়ক প্ৰতিনিধিত্ব কৰিছিলে
বিশিষ্ট লেখক সাহিত্যিক অসম সাহিত্য সভাৰ 1981 চনৰ তিনিচুকীয়া অধিবেশনৰ সভাপতি আৰু 1982 চনৰ ডিফু অধিবেশনৰ সভাপতি চিতানাথ ব্ৰহ্মচৌধুৰী প্ৰথমজন সাংসদ আছিলে গোৱালপাৰা গাৰো হিলছৰ আৰু এই সমষ্টিটোৰ দুজন সাংসদ আছিলে আমজাদ আলী খান আৰু চিতানাথ ব্ৰহ্মচৌধুৰী অনুৰূপ ধৰণে কাছাৰ লুচাই হিলছ বুলি যিটো সমষ্টি আছিল যিটো সমষ্টিয়ে সাঙুৰি লৈছিল বৰ্তমানৰ কাছাৰ জিলা করিমগঞ্জ জেলা হাইলাকান্দি জেলা আর মিজোরাম এই সমষ্টিটোরও দুজন সাংসদ আছিল চিতানাথ ব্রহ্মচৌধুরীর কথা কলো আর একটা কথা কই থ বঙ্গাইগাঁও যখন মহাবিদ্যালয় সেই মহাবিদ্যালয় প্রতিষ্ঠা করেছিল 1957 চনতো এনে ধরনের ব্যবস্থা আছিল 1957 চনত 403টা সমষ্টি হয়েছিলগৈ সমষ্টির সংখ্যা বাড়িছিল তিনটা সমষ্টি অতিরিক্তভাবে সংযোজন করা হয়েছিল কিন্তু কারণ 1957 চনলৈ রাজ্যসমূহক ভাষার ভিত্তিত বিভক্ত করা হয়েছিল আর 403টা সমষ্টি সাংসদের সংখ্যা হয়েছিলগৈ 499 499 আর ইয়ার কারণটো আছিল প্রায় 86টাৰ পৰা 87 সমষ্টিত দুজনকৈ সাংসদ জয়ী হৈ গৈছিল মই যদি রাজ্যর ভিত্তিত পরিসংখ্যাটো দিই 1951-52 চনৰ দুজনকৈ সাংসদ জয়ী হোৱা সমষ্টিৰ সংখ্যা সর্বাধিক আছিল উত্তৰ প্ৰদেশত তেতিয়া আছিল ইউনাইটেড প্ৰভিন্স উত্তৰ প্ৰদেশত 17টা এনে সমষ্টি আছিল যি 17টা সমষ্টিত দুজনকৈ সাংসদ জয়ী হৈ গৈছিল বিহাৰত 11টা সমষ্টিত দুজনকৈ সাংসদ জয়ী হোৱাৰ ব্যৱস্থা আছিল মাদ্ৰাজ তেতিয়া মাদ্রাস প্রভিন্স বলে কোয়া হয়েছিল তামিলনাড়ুর জন্ম হওয়া নাছিল মাদ্রাস প্রভিন্সত 13টা এনে সমষ্টি আছিল যে সমষ্টি দুজনকৈ সাংসদ জয়ী হয়ে গেছিল বোম্বে করিমগঞ্জৰ ঘাটলাইনত গৃহস্থক তলা মাৰি চুৰে লুটিলে অলংকাৰকে ধৰি নগদ ধন নিশা চুৰে গ্ৰিল ভাঙি প্ৰৱেশ কৰে বিপ্লৱ কুমাৰ ৰয় নামৰ এজন লোকৰ ঘৰত গোলাঘাটৰ খুমটাই এক নং ভোলাগুৰিত চাঞ্চল্যকৰ হত্যাকাণ্ড ঘটনা সংঘটিত হৈছে এক নং ভোলাগুৰিৰ সন্তোষ চপ্পৰক তাৰে খপিয়াই লাঠিৰে মৰিয়াই হত্যা কৰিলে প্ৰতিবেশী ধনীৰাম চপ্পৰ ওৰফে পবিন নামৰ লোকজনক ইতিমধ্যে হত্যাকাৰী ধনীৰাম চপ্পৰক গ্ৰেপ্তাৰ কৰিছে ঢেকিয়াল আৰক্ষীয়ে প্ৰথমবাৰলৈ এ পি এছ চি পৰীক্ষাত কৰ আৰোপ মূল পৰীক্ষাৰ আবেদন পত্ৰ পূৰণৰ 18% কৰ আৰোপ কৰিছে ৰাজ্য চৰকাৰে চলিত বৰ্ষৰ ভিতৰত ল'বলগীয়া এ পি এছ চিৰ প্ৰাৰম্ভিক পৰীক্ষাৰ কৰ লগোৱাৰ ফলত জি এছ টি সহ বৃদ্ধি পালে মাচুল সোমবারে ঘোষণা হল সি বি এস সির দ্বাদশ শ্রেণীর চূড়ান্ত বর্ষের ফলাফল ঘোষিত ফলাফল অনুসরণে সি বি এস সির দ্বাদশ শ্রেণীর উত্তীর্ণ হার 87.98% গুয়াহাটীত 82.05% ঘোষণা হল সি বি এস সির দশম শ্রেণীর চূড়ান্ত বর্ষের ফলাফল ঘোষিত ফলাফল অনুসরণে উত্তীর্ণ হার 93.60% 99.75% ত্রিবান্ডম মন্ডল শীর্ষত থাকার বিপরীতে সর্বনিম্ন উত্তীর্ণ হারে গুয়াহাটী মন্ডল 77.94% এটি কালভার্ট বহুয়া কেন্দ্র করে বাইহাটা চারিআলি পাইকানা গাঁওয়ার দুই ভাতৃ আক্রমণ করলে পত্নী তদারকর দায়িত্ব থাকা উপেন ডেকা নামের এজন লোকক সম্প্রতি এখন ব্যক্তিগত চিকিৎসালয় চিকিৎসাধীন হয়ে আছে উপেন ডেকা স্থানীয় রাইজে দোষীক উপযুক্ত শাস্তি প্রদানের দাবি জানাইছে শিবসাগর বেদবাড়ী বালিবাদ আর চেঙেলিবাড়ী চারিআলি সংযোগী গড়কাপ্তানি পদটো বিধ্বস্ত হয়ে পড়েছে দীর্ঘদিনে মেরামতি নকরার ফলত পুকুরী সদৃশ গাঁটর সৃষ্টি হওয়াত মরণ ফান্দলে পরিণত হয়েছে ধুলাত পথ নির্মাণের ব্যাপক অনিয়ম চপৰা চপৰে উঠিছে নবনির্মিত পকী পিচ পূর্বর পিচ সমূহের উপর নতুনকৈ নামমাত্র তেল ব্যবহার করে আধা ইঞ্চিতকৈ কম পরিমাণের পিচ ব্যবহার করে দায়িত্ব সামরলে ঠিকাদারে জুরিয়ার টান বরুণগুড়ি জলজীবন মিশনের কোটিটকীয়া আঁচনি নামের ব্যাপক দুর্নীতির অনিয়মের অভিযোগ আঁচনি নির্মাণত ব্যবহার করা বালি শিল সিমেন্ট রড আদি অতি নিম্নমানের সামগ্রী ব্যবহার করার অভিযোগ স্থানীয় রাইজর সমাগত বারিষার প্রতি লক্ষ্য রাখি আসাম ওয়াটার সেন্টারত জলসম্পদ বিভাগের এক গুরুত্বপূর্ণ পর্যালোচনা আর প্রস্তুতি বৈঠক অনুষ্ঠিত হয় এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ ওদালগুৰি এটা অঞ্চলৰ ৰাইজৰ ওদালগুৰি খ্ৰীষ্টানপাৰাতো কলচী পাৰ পাইপ পানী যোগান আঁচনিখনৰ কাম দুবছৰ আগতে সম্পূৰ্ণ হ'ল যদিও আজিলৈকে আঁচনিখনৰ দুৱাৰ খোল নাখালে তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ বৰকুচলাত বিধ্বস্ত দলং পুনৰ নিৰ্মাণৰ নামত ভেকু ভাওনা বিধ্বস্ত দলং পুনৰ নিৰ্মাণৰ নামত ঠিকাদাৰ ইমদাদ হোসেনৰ বিৰুদ্ধে মাহিৰ অভিযোগ মৰাণত অসম গেছ কোম্পানী লিমিটেডৰ আশ্চৰ্যজনক কাণ্ড গেছ পাইপ লাইনৰ বিল দুগুণ তিনিগুণ বৃদ্ধি কৰি উপভোক্তাক লৈ প্ৰেৰণ ইয়াৰ পাছতে জাঙৰ খাই উঠিছে উপভোক্তা ৰাইজ বৰহাট জনস্বাস্থ্যৰ প্ৰতি ভাবুকি কৰি আছে ডি বি এল নামৰ কোম্পানীটোৰে কাম কাজে ৰহা টোলগেটৰ কাষতে কোম্পানীটোৱে ৰাস্তাত ব্যৱহৃত সামগ্ৰী তৈয়াৰৰ নামত জনস্বাস্থ্যৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে মাজুলীৰ গড়মূৰ পিতাম্বৰতে উচ্চ মাধ্যমিক বিদ্যালয়ৰ ৰোমন্থন নামৰ এটি সুন্দৰ অনুষ্ঠান অনুষ্ঠিত হৈছে 1972-78 চনলৈকে অধ্যয়ন কৰা সহপাঠীসকলে ৰোমন্থন নামৰ এই অনুষ্ঠানটি অনুষ্ঠিত কৰি সকলো প্ৰাক্তন ছাত্ৰ ছাত্ৰী অতীতৰ মধু স্মৃতি ৰোমন্থন কৰে ওদালগুৰিৰ ঐতিহাসিক মেকেঞ্জি পথৰ গেৰুৱাত মুখ অৱস্থাত এজন বৃদ্ধ লোকক উদ্ধাৰ কৰা হৈছে স্থানীয় কেইজনমান যুৱকে উদ্ধাৰ কৰে হীৰালাল চৌহান নামৰ লোকজনক মহানগর মালিগাঁও কল্যাণনগরত অসীম কলাপোকে আতঙ্ক সৃষ্টি করেছে প্রায় এসপ্তাহ ধরে এই অসীম পোকর শঙ্কিত হয়ে পড়েছে স্থানীয় রাইজ বরপেটার কয়াকুচির জামতলীত ভয়াবহ পথ দুর্ঘটনা এখন আলট্রা বাসে নিয়ন্ত্রণ হেরুয়ে পথর দাঁতিত থাকা এজোপা গছত খুন্দা মারে দুর্ঘটনাত কথমপি প্রাণ রক্ষা পড়ে বাস চালকর
জহতলি সুপারিত হিনাসাউনির সমীপত ভয়ঙ্কর পথ দুর্ঘটনা পথৰ কাষত ৰখাই থোৱা এখন ট্ৰেক্টৰত খুন্দা এখন চাৰিচকীয়া বাহনৰ এগৰাকী মহিলাই চলাই লৈ গৈছিল বাহনখন সামগ্ৰী দক্ষিণ পাটৰ ৰাজপথত এখন আলু নহৰ ভৰ্তি মিনি ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত হৈছে দুৰ্ঘটনাত সৌভাগ্যক্ৰমে ৰক্ষা পৰিল দুৰ্ঘটনাগ্ৰস্ত মিনি ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেন নলবাৰী মুকালমুৱাত ভয়ংকৰ পথ দুৰ্ঘটনা বাইক আৰু ই ৰিক্সাৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত এজন স্কুলীয়া ছাত্ৰ গুৰুতৰভাৱে আহত হৈছে আহত ছাত্ৰজনক জিএমচিএইচলৈ প্ৰেৰণ কৰা হৈছে হোচাইগড় জি এছ ৰোডৰ হাস্ৰাবাৰী ভয়ংকৰ পথ দুৰ্ঘটনা যাত্ৰী কঢ়িওৱা টাটা মেজিক আৰু কাঠ ভৰ্তি নম্বৰ বিহীন বলেৰ পিকআপৰ লগত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে নজনকৈ লোক আহত হৈছে লগত হাতী মানুহৰ সংখ্যা দূৰ কৰিবলৈ মাইকযোগে অভিযান চলোৱা হৈছে সজাগতা অভিযান শিঙৰা বনাঞ্চলিক কাৰ্যালয়ৰ বিভিন্ন এলেকাত হাতী মানুহৰ সংখ্যা দূৰ কৰি শান্তিপূৰ্ণ সহাৱস্থানৰ কাৰণে বন বিভাগে ব্যৱস্থা গ্ৰহণ কৰিছে হজাইত বনৰীয়া হাতীমুক্ত বিচৰণ হজাইত ঠেপেলাগুৰি বনাঞ্চলৰ দাঁতিৰ এৰা কপিলিত পাৰত দিন দুপৰতে হাতীৰ বৃহৎ জাকৰ মুক্ত বিচৰণ বিলাসীপাৰাত বিৰল প্ৰজাতিৰ কাছ উদ্ধাৰ নয়াহাটৰ ফকিৰাণী ঝাৰ এখন বিলৰ পৰা মাছমৰে উদ্ধাৰ কৰে বিৰল প্ৰজাতিৰ কাছটো টঙাপাৰা ফুলবাৰী চাহ বাগিচাত অমৰ তাঁতিৰ সফলতা সদ্যঘোষিত উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত কলা শাখাত 90.6% লাভ কৰি গৌৰৱ কঢ়িয়াই আনিলে মেধাৱী ছাত্ৰ অমৰ তাঁতিয়ে ধনৰ অভাৱত আধাতে চিকিৎসা সামৰি ঘৰলৈ ঘূৰাই আনিবলৈ বাধ্য হ'ল শ্যাম মৰাণে পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ এতিয়া জীৱন মৃত্যুৰে যুঁজি আছে যুৱকজন গহপুৰ বালিজানৰ চাৰিখেলীয়া ৰীণা বৰুৱা নামৰ মহিলাগৰাকীয়ে ধূপকাঠিৰ উদ্যোগ ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰি প্ৰায় 20 সংখ্যক মহিলা কৰ্মসংস্থাপন নিয়ে চৰ্চা লাভ কৰিছে বাক্সা সীমান্ত এলেকাৰ বৰপেটাৰ ডুমুনি গাঁৱত বিঘাই বিঘাই মাকৈ খেতিৰে লাভান্বিত হৈছে কৃষক গাঁওখনৰ প্ৰতিগৰাকী কৃষকে বিঘাই বিঘাই মাকৈ খেতি কৰি বহাগ মাহৰ শেষৰ আৰু জেঠ মাহৰ প্ৰথম পষেকত পথাৰৰ পৰা হালধীয়া মাকৈ খুনগুটি চপোৱাত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে মৰিগাঁও সত্ৰৰ বিহুতলীত অনুষ্ঠিত হৈছে সাংবাদিক সমাজৰ দ্বিতীয় বসন্তোৎসৱ সোমবাৰে পুৱাৰ ভাগত পতাকা উত্তোলন কৰে বসন্তোৎসৱ উদযাপন সমিতিৰ সভাপতি পৱন ডেকাই মৎস্যপালনেৰে স্বাৱলম্বী টিংখাঙৰ তপন বৰুৱা বিগত কেইবা বছৰ ধৰি কৃষি কৰ্মৰ লগতে কম পৰিসৰৰ ভূমিত পুখুৰী খান্দি নীতি নিয়ম অনুসৰি মীন পালন কৰি যথেষ্ট উপাৰ্জন কৰি আছে মৰাণৰ সমীপৰ খোৱাং সমষ্টিৰ নাহৰণি সোণোৱাল গাঁৱত সোণোৱাল কছাৰীসকলৰ পৰম্পৰাগত বহুৱা নৃত্য প্ৰদৰ্শন প্ৰতি দুবছৰ অন্তৰে অন্তৰে গাঁওখনত বহুৱা নৃত্য প্ৰদৰ্শন হৈ আহিছে শিৱসাগৰ নামদাং গোহাঁই গাঁৱত বিবাহিতা জীয়ৰী সন্মিলন অনুষ্ঠান নামদাং গোহাঁই গাঁও প্ৰেক্ষাগৃহত দুদিনীয়াকৈ আয়োজন কৰা ন পুৰণি বিবাহিতা জীয়ৰী মিলন পৰ্ব শীৰ্ষক অনুষ্ঠানত গাঁওখনৰ পৰা বিয়া দি উলিয়াই দিয়া আজি জোৱাইসকলে অংশগ্ৰহণ কৰে কৃষ্ণচূড়া ৰাধাচূড়া সোণাৰু এজাৰৰ ৰঙেৰে ৰঙীন আই আই টি গুৱাহাটী বতৰৰ নানান ফুলৰ ৰঙেৰে হাইতাল বুলাইছে গুৱাহাটী আই আই টি প্ৰকৃতিৰে অনন্য দৃষ্টিনন্দন পৰিৱেশে তেজপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাক্তন সাংসদ ঈশ্বৰ প্ৰশান্ত হাজৰিকাৰ দেহাৱসান প্ৰাক্তন সাংসদগৰাকীৰ মৃত্যুত এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ শোক প্ৰকাশ ডঃ হীৰেণ গোহাঁইলৈ 2024 বৰ্ষৰ পৰা কুমাৰ দাস সাংবাদিকতা বঁটা পৰা কুমাৰ দাস সতীৰ্থ মঞ্চত প্ৰদান কৰিব এই বঁটা মহানগৰীৰ সমীপৱৰ্তী পামহিস্থিত অক্ষৰ ফৰামৰ আৰ্হিত বহিৰাষ্ট্ৰৰ ভূটানত স্থাপন হ'ব অক্ষৰ ফাউণ্ডেশ্যনৰ দৰে বিদ্যালয় প্লাষ্টিকৰ বটল দিলে শিক্ষাদান কৰা এইখনেই হৈছে প্ৰথম বিদ্যালয় এইবাৰ অসমৰ একমাত্ৰ হিল ষ্টেচন ডিমা হাছাউত উপভোগ কৰিব পাৰিব জেট স্কি ৱাটাৰক্ৰাফ্ট চলোৱা সোৱাদ সোমবাৰে ডিমা হাছাউ জিলাৰ উমৰাংশু গল্ফ কৰ্ছ লেকত জেট স্কি ৱাটাৰক্ৰাফ্টৰ শুভ উদ্বোধন কৰে ডিমা হাছাউ স্বায়ত্তশাসিত পৰিষদৰ চি এম দেৱলাল গাৰ্লুছাই গুৱাহাটী মহানগৰীত আই পি এলৰ উন্মাদনা বৰ্ষাপাৰাত অনুষ্ঠিত হ'বলগীয়া আই পি এল মেচৰ বাবে গুৱাহাটীত বাহৰ পাতিছে পঞ্জাব কিংছে সোমবাৰে গুৱাহাটীত উপস্থিত হৈ ৰাজস্থান ৰয়েলছৰ দল প্লে অফত স্থান নিশ্চিত কৰাৰ বাবে পঞ্জাব কিংছৰ বিৰুদ্ধে 15 মে'ত বৰ্ষাপাৰা ষ্টেডিয়ামত নামিব ৰাজস্থান ৰয়েলছ 19 মে'ত হোম গ্ৰাউণ্ড বৰ্ষাপাৰাত ৰাজস্থান ৰয়েলছে যুঁজিব প্লে অফত স্থান নিশ্চিত কৰি পইণ্টৰ তালিকাত শীৰ্ষত থকা কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে অৰুণাচল প্ৰদেশৰ টাৱাঙত নিৰ্মাণ কৰা হৈছে এখন ফুটবল গ্ৰাউণ্ড সমুদ্ৰপৃষ্ঠৰ পৰা 8,700 ফুট উচ্চতাত অৱস্থিত এই ফুটবল খেলপথাৰখনত ৰাজ্যখনৰ বহু প্ৰতিভাৱান খেলুৱৈ অনুশীলন কৰিব পাৰিব 56 সংখ্যক এছিয়ান বডি বিল্ডিং এণ্ড ফিজিক্স স্পৰ্টছ চেম্পিয়নশ্বিপতো জলিল অৰুণাচলৰ হিলাং য়াজিক নামৰ মহিলাগৰাকী বাৰাণসী যাত্ৰাৰ পূৰ্বে বিহাৰৰ পাটনা চাহিব গুৰুদ্বাৰত উপস্থিত হৈ লংগৰ অনুষ্ঠানত ভাগ ল'লে প্ৰধানমন্ত্ৰীগৰাকীয়ে লংগৰ উপস্থিত ভক্তসকলৰ মাজত নিজ হাতেৰে তেওঁ খাদ্য বিতৰণ কৰিলে মুম্বাই লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ কেন্দ্ৰত ব্যতিক্ৰমী দৃশ্য দেখিবলৈ পোৱা গ'ল ভোটগ্ৰহণ কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ অহা বয়োজ্যেষ্ঠ ভোটাৰসকলক ফুলচটীয়া অভিবাদন জনোৱা হয় নাগালেণ্ডত আয়োজন কৰা হৈছে পটেটো ফেষ্টিভেল নাগালেণ্ডৰ কহিমা জিলাৰ জাখামাত আয়োজন কৰা হৈছে পটেটো ফেষ্টিভেল ইজৰাইল পেলেষ্টাইনৰ যুদ্ধক লৈ আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে দিছে প্ৰতিশ্ৰুতি আমেৰিকাত ইজৰাইল বিৰোধী বিক্ষোভত লিপ্ত হোৱা ছাত্ৰ ছাত্ৰীক তৎক্ষণাত বিতৰণ কৰাৰ প্ৰতিশ্ৰুতি ডনাল্ড ট্ৰাম্পৰ আমেৰিকাৰ শিক্ষানুষ্ঠানসমূহত ব্যাঘাত জন্মা বিদেশী ছাত্ৰসকলৰ বিতৰণৰ প্ৰতিশ্ৰুতি ট্ৰাম্পৰ ৰাষ্ট্ৰপতি ৰূপে নিৰ্বাচিত হ'লে ডনাল্ড ট্ৰাম্পে শিক্ষানুষ্ঠানসমূহত প্ৰতিবাদী কাৰ্যকলাপ ৰোধ কৰিব পশ্চিম ইণ্ডোনেছিয়াৰ মাউণ্ট মাৰাপিত বানৰ সংহাৰ বিধ্বংসী বানত এই মুহূৰ্তলৈকে 34 জন লোকৰ মৃত্যু হোৱাৰ লগতে 16 জন লোক এতিয়াও সন্ধানহীন হৈ আছে মাউণ্ট মাৰাপি দ্বীপত হঠাৎ উদগিৰণ হোৱা লাভাৰ পৰা বানৰ প্ৰকোপে দেখা দিছে দ্বীপটোত আৰু ইয়াৰ সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ